ফাইনেলি অসমীয়া গহনাটো কমপ্লিট হৈ গ'ল আৰু এয়া হ'ল গ্ৰীণ কালাৰত। কেনেকুৱা লাগিছে আপোনালোকে কমেণ্টত জনাব। ৰাতি এইখিনিত কালাৰ কৰিছিলোঁ কিহেৰে জানে? এইডাল কাঠ পেঞ্চিলেৰে। আৰু এই কাঠ পেঞ্চিলডালেৰে মই কেনেকৈ কালাৰ কৰিছোঁ সেয়া আপোনালোকক এতিয়া দেখাম। হাই এভৰিৱান, আসসালামু আলাইকুম। কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয় ভালে আছে। মই আজি অসমীয়া গহনা এটা বনাম আৰু কোনটো ডিজাইন বনাম সেয়া আপোনালোকক ফাৰ্ষ্টৰখিনিতে মই দেখাইছিলোঁ। তেনেকুৱা ধৰণৰ ডিজাইন কাষ্টমাৰে কৰিব দিছে, সেয়ে ভাবিলোঁ ট্ৰাই কৰোঁ, কাৰণ তেনেকুৱা ডিজাইনৰ মই আজিলৈকে বনাই পোৱা নাই অসমীয়া গহনা। তো যি নহওক ট্ৰাই কৰোঁ আৰু। তো ক্লেখিনি লৈছোঁ, দুয়োটা ক্লে একেলগে মই এতিয়া মিক্স কৰিম। আৰু এইখিনি মিক্স কৰোঁতে আগতে অলপ পাউডাৰ লৈছোঁ, নহ'লে হাতখন চিপচিপা হৈ যায়। তো পাউডাৰ লৈ ভালকৈ ডৌটো মাৰি লৈছোঁ আৰু এয়া কমপ্লিট হৈ গ'ল। ডৌটো অলপ টাইম মাৰিব লাগে, গোটেইখিনিতো দেখাব নোৱাৰোঁ। সেয়ে যদি আপোনালোকে বনায় তেতিয়াহ'লে অলপ টাইম মাৰিব, যাতে মানে এনেকুৱাকৈ দিলে ফাটি ফাটি নাযায় আৰু। তো মই এটা শ্বেপ বনাই লৈছিলোঁ, যিটো শ্বেপত মই কাগজখন কাটি লৈছোঁ। কাৰণ কিয় শ্বেপ বনাই ল'লে সুবিধা হয়, তেতিয়া মানে একা বেকা নহয়। শ্বেপ যদি নবনায় এনে আইডিয়াত কৰিব যায় তেতিয়াহ'লে একা বেকা হৈ যায়। তো এইখিনি মোৰ শ্বেপ কমপ্লিট হ'ল, অলপ ৰৈ গৈছিল, সেইকাৰণে এটা থল ভিডিঅ' বনাই থৈ দিছোঁ। যিহেতু পিছত শুকাই গ'লে একো কৰিব নোৱাৰি, সেয়ে। আৰু গলৰ যিডাল পেণ্ডেণ্ট আছিল সেইটো কমপ্লিট হ'ল, কিন্তু কাণফুলিযোৰৰ অলপ গড়বড় হৈ গ'ল। সেইকাৰণে মই আকৌ নতুনকৈ কাণফুলিযোৰ বনাব লগা হ'ল। তাৰ কাৰণে সৰু সৰু এনেকুৱাকৈ ৰুচি টাইপৰ বনাই লৈছিলোঁ, ওপৰত দিছোঁ, যাতে মানে মই যিটো ডিজাইন বিচাৰিছোঁ সেইটো কমপ্লিট হয়। আৰু এইখিনি কাটি কুটি আকৌ শুকাব দিছোঁ, আৰু শুকোৱাৰ পিছত এইখিনি এনেকুৱা হ'ল কাণফুলিযোৰ। আৰু আধৰুৱা হৈয়ে আছে, এইখিনিও শুকাব দিম আৰু এতিয়া কৰি। তো এইখিনি শুকাই যোৱাৰ পিছত এতিয়া কৰিম ইয়াতে কালাৰ। আৰু কালাৰৰ কাৰণে মই লৈছোঁ গল্ডেনৰ এক্ৰিলিক নে ফেব্ৰিক আছিল, কিবা এটা লৈছিলোঁ আৰু। কিন্তু আপোনালোকে যেনেকুৱা ধৰণৰ বিচাৰে তেনেকুৱা ধৰণৰ গল্ডেন কালাৰ ল'ব পাৰে, একো কথা নাই। কাৰণ গোটেইখিনিতে গল্ডেন কালাৰটো ফুটি নুঠে না, কাৰণ মাজে মাজে যিটো আমি ডিজাইন বিচাৰিছোঁ সেইটো ডিজাইনৰো কালাৰ কৰা হ'ব। তো তাৰ কাৰণে মই কালাৰখিনি কৰি শুকাব দিছোঁ। আৰু শুকোৱা টাইমখিনিতে মই ইয়াৰ যিডাল গলৰ চেইন থাকে সেইডাল বনাই লওঁ। তাৰ কাৰণে মই ইয়াতে 6ডাল ৰছী লৈছোঁ, মানে কমকৈও ল'ব পাৰি, 3ডাল ল'ব পাৰি, 4ডাল ল'ব পাৰি, কিন্তু মই অলপ ডাঙৰকৈ বিচাৰিছিলোঁ, সেইকাৰণে 6ডাল লৈছোঁ। আৰু ইয়াতে মই গল্ডেন কালাৰৰ মণি ফাৰ্ষ্টতে সোমাই দিম 3টা। আৰু যিহেতু অসমীয়া গহনাবিলাকৰ ডিজাইনবিলাক মাইণ্ডত আহিয়ে থাকে, সেইকাৰণে তাতে যেনেকুৱাকৈ থাকে একজাক্ট তেনেকুৱা কৰিব বিচাৰোঁ। তো তাৰ কাৰণে এনেকুৱাকৈ আগতে গল্ডেন কেইটা সোমাই দিছোঁ। তাৰপিছত আহিছোঁ গ্ৰীণ কালাৰৰ সৰু সৰু মণি, যিহেতু কাষ্টমাৰে গ্ৰীণ কালাৰ কৈছিলে, সেইকাৰণে গ্ৰীণ কালাৰ কৰি লৈছোঁ। আৰু এইখিনি ছেটিং কৰি মই এতিয়া এডাল এডালত গ্ৰীণ কালাৰ সোমাই যাম। আৰু ইয়াতে সোমাওঁতে অলপ ধৈৰ্য লাগিব, কাৰণ কিয় এটা এটাকৈ সোমাই থাকোঁতে বহুত টাইম লাগে, সৰু সৰু মণি হয় ন, সেইকাৰণে। তো 6ডালতে মই গোটেইখিনি মণি সোমাই ল'ম। তো আপোনালোকে যদি অসমীয়া গহনা শিকিব বিচাৰে তেতিয়াহ'লে মোৰ ভিডিঅ'বিলাক চাব, গম পাব। আৰু যদি এনেকুৱা ধৰণৰ ভিডিঅ' বিচাৰে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰিব, আৰু লগতে ভিডিঅ'বিলাক প্লিজ শ্বেয়াৰ কৰিব। শ্বেয়াৰ কৰিলে কি হয়, মানে যদি কোনোবা শিকিব বিচাৰে শিকিব পাৰে, নহ'লে কোনোবাই যদি অৰ্ডাৰ কৰিব বিচাৰে অৰ্ডাৰ কৰিব পাৰে। যিহেতু সৰস্বতী পূজা আহি আছে, তেতিয়াহ'লে শ্বেয়াৰ কৰিলে মোৰ মানে অৰ্ডাৰত মানে সুবিধা হ'ব আৰু, সেইকাৰণে প্লিজ শ্বেয়াৰ কৰিব। আৰু এইখিনিত মই গ্ৰীণ কালাৰৰ 2টা কোট মাৰি লৈছোঁ, মানে এবাৰ মাৰিলে ভালকৈ ফুটি নুঠে, সেইকাৰণে নেক্সট আকৌ মাৰি লৈছোঁ। তো মাৰি লৈ ইয়াতে মই যিহেতু চেইন ডিজাইন দিম, সেইকাৰণে চেইন কেইডাল ওলাই লৈছোঁ, আৰু এডাল এডালকৈ অলপ চুটি দীঘলকৈ কাটি লৈছোঁ। লৈ এইখিনি এনেকুৱা হৈ গ'ল, যিমানডাল লাগে সিমানডাল কাটি ল'ব লাগে। তাৰপিছত ইয়াতে এটা এটাকৈ মণি এটাচ কৰি যাম। আৰু মণিখিনি এটাচ কৰাৰ পিছত এতিয়া ইয়াতে মই আইপিনকেইটাত এডাল এডালকৈ মণিখিনিও সোমাই যাম। আৰু এইখিনি সোমোৱাৰ পিছত ইয়াৰ লুকটো মানে পূৰা চেঞ্জে হৈ যায় আৰু বহুত ধুনীয়া লগা হৈ যায়। তো আপোনালোকেও ট্ৰাই কৰিব, যদি বিচাৰে ট্ৰাই কৰিব পাৰে। আৰু এইখিনি কমপ্লিট কৰি মই ঘৰত যাব লগা হ'ল। ঘৰত যাওঁতে মই ইয়াক একেলগে জইন কৰি লৈ গৈছোঁ, যাতে ঘৰত অসুবিধা নহয়। মই গোটেইখিনি যোগাৰ লৈ গৈছিলোঁ, কিন্তু মই কালাৰ নিব পাহৰি গ'লোঁ। কাৰণ কিয় মোক কালাৰটো দৰকাৰ হয়, লাষ্টত এবাৰ যদি কোট কৰি দিওঁ তেতিয়াহ'লে ভাল লাগে, কিন্তু নাপালোঁ। সেইকাৰণে মই কাঠ পেঞ্চিলেৰে যোগাৰ কৰি এনেকুৱাকৈ কৰিলোঁ। আৰু সঁচাই কৈছোঁ, কাঠ পেঞ্চিলেৰে কৰি ইমান কমফৰ্টেবল পাইছোঁ, আচৰিত। আৰু ব্ৰাছেৰে তেনেকুৱা নাপায়। এইখিনি মই ৰাতি 1টা বজাত কৰিছোঁ, যিহেতু ঘৰত খেল চলি আছিল, তাতে খেলা চাই ৰাতি আহিলোঁ। কাৰণ মৰ্ণিঙত মই এইটো ছেট যেনে তেনে দিব লাগিব। আৰু ঘৰত এইডাল ব্ৰাছ আছিল, কিন্তু ইমান ডাঙৰ ব্ৰাছ যে ইয়াতে কৰিব গ'লে গোটেই লেটি পেটি হৈ যাব। আৰু এয়া মৰ্ণিঙত উঠি চাইছোঁ, কালাৰখিনি ধুনীয়াকৈ শুকাই আছে। আৰু শুকোৱাৰ কাৰণে গোটেইখিনি প্ৰায় কমপ্লিট হৈয়ে গৈছে, কিন্তু মাজতে মই ষ্টোন লগাই দিলোঁ, সেইখিনি দেখাব নহ'ল, কাৰণ জল্দিকৈ দিব লাগে। আৰু এয়া ষ্টোন লগোৱাৰ পিছত ইয়াৰ ফিনিচিং এনেকুৱা হৈছে। তো জুৱেলাৰীটো কেনেকুৱা পালে কমেণ্টত জনাব। এই জুৱেলাৰীটো বনোতে মোৰ ইমান প্ৰব্লেম হৈছে, কি ক'ম আৰু, কিন্তু ফাইনেলি কমপ্লিট কৰি দিলোঁ। আৰু কাষ্টমাৰে ৰিভিউ দিছে যে ভাল লাগিছে বহুত, কাৰণ তাই মোক
মানে হেৰিটো দিব দিয়া নাছিলোঁ ষ্ট'নটো, কিন্তু মই নিজে ষ্ট'ন লগাই দিছোঁ। ষ্ট'ন লগোৱাৰ পিছত ইয়াৰ লুকটো আৰু পূৰা ধুনীয়া লগা হৈ গৈছে। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' চাব বিচাৰে তেতিয়াহ'লে প্লিজ কমেণ্ট কৰিব আৰু ভিডিঅ'টো কেনে পালে সেয়া কমেণ্টত জনাব। যদি কোনোবা অৰ্ডাৰ কৰিব বিচাৰে তেতিয়াহ'লে নিজৰ কালাৰ হিচাপত অৰ্ডাৰ কৰিব পাৰে। বাই, আল্লাহ হাফিজ।